মাধৱ দেউৰী বিষ্ণু দেউৰীয়ে খালে কোটি কোটি টকা। মাধৱ দেউৰী বিষ্ণু দেউৰীয়ে খালে কোটি কোটি টকা। দুৰ্নীতি নচলিব, মাধৱ দেউৰী হুঁচিয়াৰ, জাতি দ্ৰোহী বিষ্ণু দেউৰী হুঁচিয়াৰ। অসমৰ দেউৰী জনগোষ্ঠীৰ জাতীয় জীৱনত সৰ্বাংগীন উন্নয়নৰ কাৰণে অসম চৰকাৰে গঠন কৰি দিয়া দেউৰী স্বায়ত্ব সাহিত্য পৰিষদখনে আমি দেউৰী ৰাইজে আশা কৰিছিলোঁ যে দেউৰী জাতিৰ চুকে কোণে গাঁৱে ভূঁয়ে দৰিদ্ৰ দুখীয়া লাঞ্চিত বঞ্চিত সকলো দেউৰী ৰাইজে সুবিধা লাভ কৰিব। কিন্তু আমি আজি দেখিবলৈ পাইছোঁ বিষ্ণু দেউৰী আৰু মাধৱ দেউৰী নেতৃত্বাধীন পৰিষদখনত কেৱল আত্মীয় পৰিয়ালৰ সদস্যৰ দ্বাৰা স্বজন তোহন লুণ্ঠন কৰাৰ বাহিৰে সমগ্ৰ দেউৰী ৰাইজ, সৰ্বসাধাৰণ ৰাইজ আজি উন্নয়নৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে। গতিকে আমি আজি প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে সদৌহম দেউৰী সন্মিলনৰ উদ্যোগত আৰু নাৰায়ণপুৰ বৰদেউৰী আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত আজি প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। ইয়াৰ জৰিয়তে আমাৰ প্ৰচাৰ মাধ্যমৰ জৰিয়তে মাননীয় জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আমাৰ নাৰায়ণপুৰ ৰাজচক্ৰ বিষয়াৰ জৰিয়তে মুখ্যমন্ত্ৰী মহোদয়লৈ আমি দেউৰী ৰাইজৰ সবল দাবী এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰিব বিচাৰিছোঁ। মুখ্যমন্ত্ৰী মহোদয় আপুনি শুনক মুখ্যমন্ত্ৰী মহোদয়, আপুনি কৈছিল অসমত বিভিন্ন বিভাগৰ দুৰ্নীতিৰ লগত আপুনি কম্প্ৰমাইজ নকৰে। আপুনি কৈছিলে আপোনালোকে আমাক দুৰ্নীতি দেখাই দিয়ক, বাঘৰ দৰে জাপ মাৰিম। আমি দেখুৱাই দিছোঁ দেউৰী স্থায়িত্ব সাহিত্য পৰিষদত কোটি কোটি টকাৰ দুৰ্নীতি হৈছে। মাধৱ দেউৰী বিষ্ণু দেউৰীৰ নেতৃত্বত কোটি কোটি টকা লুণ্ঠন চলিছে, কোটি কোটি টকাৰ বিত্তীয় অনিয়ম চলিছে। গতিকে মুখ্যমন্ত্ৰী মহোদয়, আপোনাৰ জৰিয়তে, আপোনাৰ কঠোৰ হস্তক্ষেপৰ জৰিয়তে, আপোনাৰ CM ভিজিলেন্সৰ জৰিয়তে দেউৰী স্বায়ত্ব সাহিত্যৰ দুৰ্নীতিৰ বিৰুদ্ধে এক উচ্চ পৰ্যায়ে তদন্ত কৰক আমি দাবী জনাইছোঁ। আৰু আমাৰ WPT কেবিনেট মন্ত্ৰী মাননীয় ৰুষ্মেগৌ ডাৱৰীয়াক আমি অনুৰোধ জনাব বিচাৰিছোঁ, ৰাইজৰ প্ৰবল দাবী আমাক অতি সোনকালে DAC নিৰ্বাচন পাতি দিব লাগে। DAC ইলেকশ্যন আমাক অতি সোনকালে পাতি দিব লাগে, কিয়নো মাধৱ দেউৰী বিষ্ণু দেউৰী নেতৃত্বাধীন পৰিষদখন 2022 চনৰ 8 তাৰিখে 5 বছৰীয়া কাৰ্যকাল উকলি গৈছে। অথচ আজি অসম চৰকাৰখনে কিয় দেউৰী জাতি উন্নয়নক পিটি দিবৰ কাৰণে বা লুণ্ঠন চলাবৰ কাৰণে পুনৰ ছমাহ এক্সটেণ্ড কৰি মাধৱ দেউৰী নেতৃত্বাধীন পৰিষদখনে এবছৰ যি মানে কাৰ্যকাল বৃদ্ধি কৰিছে, আমি সেইটো গৰিহণা দিছোঁ।